নমস্কাৰ, মই বিপ্লৱ ভট্টাচাৰ্য। আচলতে মই এতিয়া এফালে যাবলৈ ওলাইছো, গতিকে মই ভাবিলো সেই জেগাখিনিও আপোনালোকক দেখুৱাই দিওঁ। বেছি দূৰৰ নহয়, মই এতিয়া মোৰ ঘৰত আছো বিশ্বনাথ চাৰিআলিত। ইয়াৰ পৰা মাত্ৰ 50 কিলোমিটাৰ দূৰত এখন ধুনীয়া চাহ বাগান আছে। চাহ বাগান চাবলগীয়া নহয়, চাহ বাগান আপোনালোকে দেখিছে, কিন্তু তাত ব্ৰিটিছৰ দিনৰ কিছুমান বস্তু আছে, 1903 চনৰ, 1904 চনৰ, আৰু তাৰ যিটো পৰিৱেশ, মানে তাৰ প্ৰাকৃতিক সৌন্দৰ্যখিনি অপৰূপ হয়। গতিকে মই তাত কিছুমান বস্তু দেখুৱাবলৈ চেষ্টা কৰিম। যদি আপোনালোক এতিয়া সঁচাকৈ ফ্ৰী হৈ আছে তেনেহ'লে ভিডিঅ'টো চাওক, কাৰণ ভিডিঅ'টো অলপ দীঘল হ'ব। ইয়াৰ পৰা যাম, তাতো অলপ ঘূৰা ফুৰা কৰিব লাগিব, অদৰকাৰী বস্তুবোৰ মই স্কিপ কৰি দিম বাৰু। ঠিক আছে, এতিয়া বেছি দেৰি নকৰোঁ, আমি ওলাওঁ, বাইক লৈ যাব লাগিব। বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰৰ ফালে প্ৰায় 40 কিলোমিটাৰ যোৱাৰ পিছত আমি পাম চন্দামাৰী। সেই চন্দামাৰীৰ পৰা বাওঁফালে অৰ্থাৎ উত্তৰফালে 11 কিলোমিটাৰ গ'লে আমি পাম বুৰৈ চাহ বাগান। এয়া বুৰৈ চাহ বাগিচা, অসম অৰুণাচলৰ সীমাত এখন এখন কোম্পানীৰ ডাঙৰ বাগান হয়। ঠিক আছে, তেন্তে আমি আগবাঢ়ো। এই আমি ফেক্টৰী আহি পাইছোঁ, বাগানখনৰ ফেক্টৰী হয় এইটো সোঁফালে, আৰু বাওঁফালে এই বাগানৰ মাজত সেইটো মেনেজাৰ এজনৰ বাংলো হয়। এনেকৈ বাগানৰ মাজত কেইবাটাও বাংলো আছে বেলেগ বেলেগ মেনেজাৰৰ। সেইটো সোঁফালে সেইটো ফেক্টৰী, বহুত ডাঙৰ ফেক্টৰী হয়। আমাৰ দেউতাই ইয়াতে চাকৰি কৰিছিল, আমি আগতে ইয়াতে আছিলোঁ। বাগানৰ ভিতৰৰ এৰিয়াবোৰ বহুত ধুনীয়াকৈ ৰখা হয় আচলতে। এতিয়া চিধা গুচি গ'লে মানুহৰ ঘৰবোৰ আছে, কোৱাৰ্টাৰবোৰ। আমাৰ ঘৰো সেইফালে আছিল, আমাৰ কোৱাৰ্টাৰ। আৰু এতিয়া মই বাওঁফালেৰে গৈছোঁ বাগানৰ মাজেৰে সেই ধুনীয়া জেগাটোলৈ। আচলতে আমি গৈ আছোঁ এখন পাহাৰলৈ, তাত কিবা কিবি বস্তু আছে, পাহাৰখন নাপাওঁতেও কিবা কিবি আছে, মই দেখুৱাবলৈ চেষ্টা কৰি যাম। এইফালে চিধা গ'লে আমি অৰুণাচলৰ বালিজান পাম। মই এতিয়া বাওঁফালে ঘূৰিছোঁ, এয়া আমি মই গৈ আছোঁ পাহাৰখনলৈ। ইয়াত বহুত ধুনীয়া ধুনীয়া জেগা আছে, আপোনালোকে দেখা পাব। আহি পাইছোঁ, ৰ'ব, আপোনালোক বোৰ হৈ গৈছে চাগে, ইমান সময় একো দেখুৱাই নাই। এক মিনিট ৰ'ব, এটা বস্তু ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ। সেইটো বগা বগা দেখিছেনে টিলাটোৰ ওপৰত, কি হ'ব পাৰে বাৰু, আপোনালোকে গেছ কৰক। তেতিয়ালৈকে মই ওপৰলৈ উঠি যাওঁ। এইটো এটা কবৰ, এজন ব্ৰিটিছৰ কবৰ, 1904 চনতে মৃত্যু হৈছিল, স্বাধীনতাৰ বহু বছৰ আগৰ কথা। এলফ্ৰেড এ গ্লাছ, তেখেত এই বাগানৰ মেনেজাৰ আছিল। তেখেতক শুনামতে ধনুকাৰ মাৰিছিলে কোনোবাই, আৰু ঘোঁৰাতে মানে ডেড বডিটো আহি আহি পৰিছিল। আৰু বিভিন্নজনে বিভিন্ন কথা কয় কিহৰ কাৰণে মাৰিছিল, সেয়া ক'ব নাযাওঁ, কাৰণ শুদ্ধ নে সঁচা নে মিছা ক'ব নোৱাৰিতো। কিন্তু বহুত ধুনীয়া জেগাত ৰাখিছে তেখেতক, এই বাগানে মেইনটেনেঞ্চ কৰি থাকে কবৰটো, চাৰিওফালে বাগান জংঘল। ব'লক তেন্তে যাওঁ ইয়াৰ পৰা, এতিয়া আমি বেলেগ এটা বস্তু চাম। ইয়াত হাতীৰ কাৰণে ইলেক্ট্ৰিক ফেঞ্চিং লগোৱা আছে, ছ'লাৰ ছিষ্টেম হয়। নমৰে নমৰে হাতী নমৰে, আপোনালোকে চিন্তা নকৰিব, এই কাৰেণ্ট লাগে, লাগিলে সিহঁত আঁতৰি যায় আৰু। বলক বেলেগ এটা বস্তু দেখুৱাওঁ। এইটো হ'ল বৰ্ডাৰ পিলাৰ, ইয়াত বুৰৈ টি বুলি লিখা আছে। এইটো আচলতে অসম অৰুণাচলৰ সীমাৰ পিলাৰ, এনেকুৱা আৰু ক'ৰবাত ক'ৰবাত আছে। তো সৰুতে আমি আহোঁ, আহি ইয়াৰ ওপৰত উঠো, উঠি জঁপিয়া মেলা কৰোঁ। এইফালে জংঘল, মানে পাহাৰৰে এটা পাৰ্ট, আৰু ইটো ফালে বাগানখন, ধুনীয়া জেগা। মই এবাৰ গোটেই জেগাটো এবাৰ ঘূৰাই দেখাইছোঁ আপোনাক। বলক এতিয়া মেইন জেগালৈ যাওঁ, বাইকখন এইখিনিতে থৈ যাওঁ,
বাইকখন ইয়ার মানুহে চিনি পায় গতিকে ইয়াত হলে আসলে দিগদার হব না লাগে এফালে নামি যাব লাগিব ইয়াতো হে ইলেকট্রিক ফেন্সিং দি থোৱা আছে হাতির কারণে ইয়াত এটা বস্তু দেখাম ৰব ইয়া দেখিছে জংঘল তার মাজৰ নদী নদীৰ কিটো এটো পাৰে এইখন এখন পকা ওয়াল সব দেখিলে গম পাই এখন আগৰ দিনৰ কিবা ঘৰ সর টাইপৰ হ'ব আৰু ইয়া সব আৰু ইটো পাৰে নদীৰ কিটো পাৰে মানে ইয়াতো এখন পকা ওয়াল আছে এখন এখন এখনো ঘৰ এটা হয় ভাঙি যোৱা মানে এতিয়া জনা মতে ইয়াত আগতে মেনেজারও বাংলো এটা আছিল আর সেই কবরটো যে আছিল তার ওসরে পাজে ফ্যাক্টরিটো আছিল এটা ফ্যাক্টরি সিফারে গুছি গেল আর ফ্যাক্টরির ওসরে পাজরে বাংলোবর হল বাংলোটো ধুনিয়া জায়গা আছিল হয়তো নদী মাঝে তলেরে গৈছিল বা নদীর কাখে কাখেরে হয়তো নদী গৈছিল মুঠতে নদীর পাড়ত আছিল আর ধুনিয়া জায়গা এতিয়া আমি এই নদীয়ে নদীয়ে খোজকাঢ়ি ভিতরলে গৈ থাকি আপনাকে দেখিছে দুয়োফালে জঙ্গল আছে হাবি বন মানে তো আগতে আরো বেশি ঘন আছিল হাবি বনের কথা আপনাকে জানে মানুষে কাটি মেলি শেষ করে এতিয়াও দেখব ইয়ার রাস্তাত খড়ি কটা মানুষ পায় যাম নদীর মাজত তো আগতে কি হয় আকাশখন দেখায় নাপায় এইফালের গছবোৰ ওখ থাকে সিপারের গছবোৰ ওখ থাকে দুইখিনি আহি লগ হয় নদীখন ঢাকি থাকে আমি সেই গছর মাঝে মাঝে যাব লাগে ইয়াত যেনেকে এই ঔটেঙা গছ হয় এই ঔটেঙা গছজোপা যেনেকে নদীর উপরলৈকে আছে এই সোঁফালের গছবোৰ তেনেকে আহে আমি আগলে পাম বাৰু তো গোটে ধুনিয়া এটা পরিবেশ হয় মানে তো হয়তো বারিষা হলে আরো অল্প গছ বাড়ি কারণ বরষুণ ভালকে হওয়া নাই যেটা বরষুণ পালে গছবোৰ আরো ওখ হব ঘাঁহ বননিবোৰ ওখ হব তো আমি এটা পানীরে পানীরে গৈ থাকিম যেতিয়া আপনি খোজকাঢ়িব বা আপনি এবার ফিল করক নিজে এই নদীয়ে নদীয়ে খোজকাঢ়ি গৈ আছে ঠান্ডা পানি এটা ধুনিয়া অনুভব হব এইখিনি অলপ সেই ফিলটো আহে জঙ্গলৰ যিটো ফিল ইয়াত সেইখিনি পোৱা যায় আপনাকে চাই যাওক বৰ ধুনীয়া ধুনীয়া জায়গা মই দেখুৱাবলৈ চেষ্টা কৰিম মানুহ দুজন দেখিছো দেই খৰিকটি আছে কি কৰিছে বা ৰব চাই লওঁ অ পানী খাইছে এয়া ওপৰৰ পৰা নিগৰি অহা পানী খাব পাৰি চাফা পানীয়ে হয় মানুহকেইজন আগবাঢ়িল ময়ো যাওঁ পিছে পিছে অ ৰ'ব ৰ'ব মই বেলেগ এটা ৰাস্তাৰে সোমাওঁ এইফালে পানী আহি আছে গতিকে এইফালেদি সোমাই চাওঁ এইটো বাইলেন বুলি ক'ব পাৰি এটা বাইলেনেই আৰু পাহাৰৰ মাজৰ এটা বাইলেন যেনিবা এইফালে এই পানীখিনি কিন্তু নদীৰ পানীতকৈ বেছি ঠাণ্ডা আচলতে ইয়াত গছ বন বেছি আছেতো ৰ'দটো ভালকৈ নপৰে চাগে সেইকাৰণে এই পানীখিনি ঠাণ্ডা এনেকুৱা ৰাস্তাবোৰ আচলতে অলপ ৰিস্কি হয় কিবা জীৱ জন্তু থাকিব পাৰে কিন্তু সোমাই ভাল লাগে এইফালে পরিবেশটো সেই নদীখনতকৈ ইয়াত বেছি ঠাণ্ডা বতাহখিনিও কিবা ঠাণ্ডা টাইপ লাগিছে আৰু আগলে ৰ'দ ওলাব ধৰিছে মানে সিফালে মুকলি আছে এই নদীখনেই ইউটাৰ্ণ লৈছে ইউটাৰ্ণ গতিকে সেই নদীৰ এটা পাৰ্টৰ পৰা এই পানীখিনি আহিছে গতিকে আমি এইফালে আগলৈ নাযাওঁ কাৰণ মই ইয়াত নদীত আপোনালোকক দুই তিনিটা ধুনীয়া জেগা দেখুৱাবলগীয়া আছে গতিকে ঘূৰি দিওঁ দিয়ক
এই জায়গাখিনি অলপ বেছি ধুনীয়া। আসলে এখন ওখ পাহাড় এখন আছে, ইয়াৰ আগতে আমি নাম লিখিছিলোঁ, নিজৰ নাম লিখিছিলোঁ। আমি বন্ধুবোৰ যেতিয়া আহোঁ আমি নিজৰ নাম লিখোঁ আৰু কেইদিনলৈকে থাকে চাওঁ, আমি পিছত যেতিয়া আহোঁ তেতিয়া চাওঁ নিজৰ নামটো আছেনে নাই। বহুত ধুনীয়া জেগা। ৰ'ব মই এইখিনিৰ পৰা আকৌ এবাৰ দেখুৱাই দিছোঁ। আগবাঢ়ি গৈ থাকিলে আচলতে গৈয়ে থাকিব মন যায়, গতিকে এইখিনিৰ পৰাই ঘূৰি দিওঁ দিয়ক। ঘূৰি যাওঁতে আৰু দুটামান বস্তু দেখাই যাবলৈ চেষ্টা কৰিম। মই অলপ পানী খাই লওঁ ৰ'ব। আচলতে এয়া হাইজেনিক হয়নে নহয় ক'ব নোৱাৰোঁ, কিন্তু মোৰ এনেকৈ পানী খোৱাৰ অভ্যাস আছে। আচলতে কোনো এখন ডাঙৰ পাহাৰত য'ত পানী দুনি নাই তাত যদি 10 দিন 15 দিন একেৰাহে খোজকাঢ়ি থকা হয়, বা এখন বৰফৰ পাহাৰত 8 দিন 9 দিন আপুনি খোজেই কাঢ়ি থাকিব লগা হয়, হাতত থকা পানী বটলৰ পানীখিনিও যেতিয়া গোট মাৰি যায় তেতিয়া এই হাইজেনিক চাইণ্টিফিক এই শব্দবোৰ মনলৈ নাহে। মনলৈ খালি এটা বস্তুৱে আহে, কেনেকৈ কিবা এটা খাব পাৰোঁ, কেনেকৈ জীয়াই থাকিব পৰা যায়। পাহাৰ বা জংঘলত মানুহে নিজৰ অসুবিধাবোৰ বুজি পায়তো, গতিকে আনৰ সুবিধাৰ কাৰণে কিছুমান কাম কৰি থৈ যায়। সেই মানুহকেইজনে ইয়াত চুঙাকেইটা এৰি থৈ গ'ল আনে পানী খাবলৈ, আমিও তেনেকৈ থৈ আহোঁ, সুবিধা কৰি থৈ আহোঁ। আপোনালোকে জানে মই এটা এডভেঞ্চাৰ অৰ্গেনাইজেশ্যনৰ লগত জড়িত, নৰ্থ ইষ্ট এডভেঞ্চাৰ অৰ্গেনাইজেশ্যন। আমি 2010 ষ্টাৰ্ট কৰিছিলোঁ অৰ্গেনাইজেশ্যনটো। আমি আচলতে এডভেঞ্চাৰ এক্টিভিটিবোৰ নিজেও কৰোঁ আনকো কৰোঁ, গতিকে মোৰ সেই এডভেঞ্চাৰৰ জাৰ্ণি এই নদীখন বা এই পাহাৰৰ পৰাই আচলতে আৰম্ভ হৈছে। আচলতে সৰুতে যেতিয়া এইফালে আহোঁ ফুৰিবলৈ এই পাহাৰ বা নদীৰ প্ৰতি এটা আকৰ্ষণ মানে আহি গৈছিল, আৰু তাৰ বাবে হয়তো ডাঙৰ ডাঙৰ কেইটামান এচিভমেণ্ট কৰিব পাৰিছোঁ। গোটেইখিনিৰ ষ্টাৰ্টিং এই এৰিয়াটোৰ পৰাই হয় আচলতে, গতিকে এই নদী এই পাহাৰখনৰ প্ৰতি মোৰ শ্ৰদ্ধা আছে, গতিকে আজি আপোনালোকক দেখুৱাবলৈ আনিলোঁ। এয়া আহি পায়ে গ'লোঁ, বাইকখন বা ঠিকে আছেনে নাই। অহ আছে দেই, ৰক্ষা। ব'লক তেন্তে আগবাঢ়ো। মই আপোনালোকক আৰু এটা ধুনীয়া জেগা দেখুৱাম বুলি ভাবিছিলোঁ, কিন্তু তাত এতিয়া মানুহে কাম কৰি আছে, সেইকাৰণে মোৰ তাত ভিডিঅ' কৰিবলৈ ভাল নালাগিলে, গতিকে সেইটো এইবাৰলৈ স্থগিত ৰাখিলোঁ, বেয়া নাপাব। এই জেগাখিনি আমাৰ পিকনিক খোৱা জেগা আছিল, তলত নদী ওপৰত গছ, ধুনীয়া ছাঁ পৰি থকা জেগা। আপোনাৰ টাচত থাকিব, মই মাজে মাজে এনেকুৱা ভিডিঅ' দি থাকিম। ইউটিউবত যদি নৰ্থ ইষ্ট এডভেঞ্চাৰ অৰ্গেনাইজেশ্যন চাৰ্চ কৰে আমাৰ এডভেঞ্চাৰৰ চেনেলটো খোল খাব, তাত এডভেঞ্চাৰ ৰিলেটেড আমাৰ এক্টিভিটিবোৰ, আমাৰ এডভেঞ্চাৰ জাৰ্ণিবোৰৰ ভিডিঅ' দেখা পাব। আৰু এইটো মোৰ ফিটনেছ চেনেল হয়, ইয়াত আচলতে ফিটনেছ ৰিলেটেড ভিডিঅ'বোৰ মই দিওঁ, ফিটনেছ ৰিলেটেড গাইডেঞ্চবোৰ দিয়া হয়, ট্ৰেইনিংবোৰ থাকে। কিন্তু ইয়াতো মই মাজে মাজে এনেকুৱা টাইপৰ মানে স্পেচিয়েল ভিডিঅ' কিছুমান দি থাকিম, গতিকে টাচত থাকিলে আপোনালোকে পাব। থেংক ইউ।